নমস্কাৰ বন্ধু বান্ধৱীসকলে এই মুহূৰ্তত আহি পৰিছোঁ হ'ব অসমবাসীৰ বাবে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে লাখ লাখ মহিলালৈ চৰকাৰে দিব পঁয়ত্ৰিছ হাজাৰকৈ টকা কিদৰে কৰিব আবেদন সবিশেষ জানক এই মুহূৰ্তত অসমবাসীৰ ৰাইজক জনাইছোঁ বিগ ব্ৰেকিং লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ খবৰ প্ৰতিগৰাকী মহিলাৰ একাউণ্টত দিব পঁয়ত্ৰিছ হাজাৰকৈ টকা জানি লওক কিদৰে কৰিব আপুনি আবেদন মহিলাসকলে কিদৰে লাভ কৰিব দহ হাজাৰকৈ টকা প্ৰথম পৰ্যায়ত কিন্তু মহিলাসকলক দিয়া হ'ব দহ হাজাৰকৈ টকা ধন লাভৰ বাবে মুখ্যমন্ত্ৰী ঘোষণা কৰিলে নিয়ম প্ৰথম জীৱিকা সকীয়ে আপোনালোকৰ ওচৰলৈ যাব বুলি মন্তব্য কৰিছে আৰু জীৱিকা সখীয়ে দুই এদিনতে যোগাযোগ কৰিব আত্মসহায়ক গোটৰ মহিলাৰ সৈতে আৰু যিসকল ব্যক্তিৰ আত্মসহায়ক গোট আছে অকল সেইসকল ব্যক্তিয়ে কিন্তু চৰকাৰে প্ৰদান কৰিব টকা আৰু প্ৰত্যেকৰে ঘৰে ঘৰে প্ৰথমতে কিন্তু জীৱিকা সখীৰ মানুহবোৰে যাব আৰু যোৱাৰ পিছত চাওক জীৱিকা সখীৰ পৰা মহিলাসকলে প্ৰমাণ পত্ৰ ল'ব লাগিব আৰু যিসকল ব্যক্তিয়ে ঘৰত যাব ঘৰত যোৱাৰ পিছত মহিলাসকলে এখনকৈ প্ৰমাণ পত্ৰ ল'ব লাগিব অথবা আত্মসায়ক গোটৰ মহিলাসকলে এখনকৈ প্ৰমাণ পত্ৰ ল'ব লাগিব আৰু ইয়াৰ পিছত মহিলাসকলে কি ব্যৱসায় কৰিব বিচাৰে আৰু সেয়া লিখি দিব লাগিব আৰু যিসকল ব্যক্তিয়ে অথবা মহিলাসকলে আত্মসায়ক গোটত নাম যদিহে আপোনালোকৰ থাকে তেন্তে আপোনালোকৰ কোনটো ব্যৱসায় কৰিব আপোনালোকে সেই কোন ব্যৱসায়টো প্ৰথমতে বাছনি কৰিব লাগিব হাঁহ কুকুৰাৰ ব্যৱসায় কৰিবনে দোকান দিব আৰু এই তথ্য লিখিব লাগিব আৰু ইয়াৰ পিছতে প্ৰতিগৰাকী মহিলাৰ একাউণ্টত জমা কৰি দিয়া হ'ব দহ হাজাৰকৈ টকা আপোনালোকে কিন্তু প্ৰথম কিস্তিটো লাভ কৰিব দহ হেজাৰ টকা আৰু প্ৰথম বছৰৰ মহিলাসকলক দিয়া হ'ব দহ হেজাৰ টকা আৰু ইয়াৰ মুখ্যমন্ত্ৰী নিজে ঘোষণা কৰিছে আৰু এই দহ হাজাৰৰ পিছত পুনৰ পঁচিছ হাজাৰ টকা দিয়াৰ ব্যৱস্থা কৰিব চৰকাৰে আৰু লগতে কোৱা হৈছে প্ৰথম পৰ্যায়ত আপোনালোক দিয়া হ'ব দহ হাজাৰ আৰু আপোনালোকৰ দ্বিতীয় কিস্তিটো দিয়া হ'ব পঁচিছ হাজাৰ আৰু তাৰে ভিতৰত চাওক বাৰ হাজাৰ পাঁচশ টকা চৰকাৰে দিব আৰু আন বাৰ হাজাৰ পাঁচশ টকা বেংকে দিব আৰু আপোনালোকৰ চৰকাৰে যিখন বাৰ হাজাৰ পাঁচশ টকা দিব সেই টকাখিনি কিন্তু আপোনালোকক চৰকাৰক ঘূৰাই দিব নালাগে সেইখিনি আপোনালোকে ৰাখিব আৰু বাকী বাৰ হাজাৰ পাঁচশ টকা আপোনালোকক চৰকাৰে বেংকে কিন্তু আপোনালোকক লোন হিচাপে দিব আৰু এইখিনি টকা কিন্তু আপোনালোকক বেংকে ঘূৰাই দিব লাগিব আৰু বেংকক ঘূৰাই দিয়াৰ পিছত চাওক ইয়াৰে বাৰ হাজাৰ পাঁচশ টকা বেংকৰ লোন হ'ব আৰু লাখ লাখ মহিলালৈ হিমন্ত চৰকাৰৰ ডাঙৰ খবৰ মহিলাৰ একাউণ্টত দিব চৰকাৰে পাঁত্ৰিছ হাজাৰকৈ টকা এতিয়া আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাব আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিটো মন্তব্য কৰিছে আপোনালোকৰ কাৰণে সুবিধাৰ তেনে নাই আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাব তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ কোন জিলাত ৰন্ধন গেছৰ কিমান দাম জানি লওক নতুন নিৰিখ হয় এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ এটা বিগ ব্ৰেকিং কোন জিলাত ৰন্ধন গেছৰ কিমান দাম দাম হেৰা পোৱাৰ পিছত প্ৰকাশ পালে নতুন তালিকা বাক্সাত নশ আষষ্ঠি দশমিক পাঁচ শূন্য টকা আৰু বৰপেটাত নশ পচল্লিছ টকা বিশ্বনাথ নশ আঠষি দশমিক পাঁচ শূন্য টকা বঙাইগাঁৱত নশ ছাতছ টকা এই মুহূৰ্তত অসমবাসী ৰাজ্যিকজন ডাঙৰ খবৰ এতিয়া আপোনালোকৰ বহীত নোট কৰি ৰাখক আপোনালোকৰ কোনখন জিলাত কিমান টকাকৈ ৰন্ধন গেছ সবিশেষজনক কাছাৰ এক হাজাৰ ছাত্ৰিছ দশমিক পাঁচ শূন্য টকা চৰাইদেউ নশ আঠৰ দশমিক পাঁচ শূন্য টকা চিৰাং নশ সাতত্ৰিছ টকা দৰং নশ ষাঠি টকা ধেমাজি নশ আঠষ্টি দশমিক পাঁচ শূন্য টকা ধুবুৰী নশ তেপন্ন দশমিক পাঁচ শূন্য টকা ডিব্ৰুগড় নশ দুই টকা ডিমা হাচাও এক হাজাৰ একষট্টি দশমিক পাঁচ শূন্য টকা গোৱালপাৰা নশ ছত্ৰিছ দশমিক পাঁচ শূন্য টকা গোলাঘাট নশ ঊনৈছ দশমিক পাঁচ শূন্য টকা গুৱাহাটী নশ বাৱন্ন টকা হাইলাকান্দি এক হাজাৰ ছয়চল্লিছ টকা হোজাই নশ পঁচাত্তৰ টকা যোৰহাট নশ আঠৰ দশমিক পাঁচ শূন্য টকা কামৰূপ মেট্ৰ' নশ বাৱন্ন টকা কাৰ্বি আংলং নশ পঁচিছ টকা কৰিমগঞ্জ এক হাজাৰ সাতত্ৰিছ দশমিক পাঁচ শূন্য টকা কোকৰাঝাৰ নশ ছাতছ টকা লখিমপুৰ নশ আঠষ্টি দশমিক পাঁচ শূন্য টকা মাজুলী নশ ঊনৈছ দশমিক পাঁচ শূন্য টকা মৰিগাঁও নশ বাষি দশমিক পাঁচ শূন্য টকা নগাঁও নশ পঁচাত্তৰ টকা আৰু লগতে নলবাৰী নশ ষাঠি দশমিক পাঁচ শূন্য টকা দক্ষিণ চালমাৰা নশ তেপন্ন দশমিক পাঁচ শূন্য টকা শিৱসাগৰ নশ দহ দশমিক পাঁচ শূন্য টকা শোণিতপুৰ নশ আঠান্ন নশ আঠষ্টি দশমিক পাঁচ শূন্য টকা তিনিচুকীয়া নশ দুই টকা ওদালগুৰি নশ আঠষ্টি দশমিক পাঁচ শূন্য টকা পশ্চিম কাৰ্বি আংলং নশ পঁচাত্তৰ টকা কোন কোন জিলাত ৰন্ধন গছৰ কিমান দাম আছিলে সম্পূৰ্ণকৈ আপোনালোকে তালিকাটো দেখাই পালে এই মুহূৰ্তত অসমবাসী ৰাইজক কিখিনি সৰুকেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টিট ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা তেন্তে তেনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ' থেংক ইউ ফৰ ৱাটিং ফুল ভিডিঅ'